পৰ্বতজোৰাৰ বগৰীবাৰীৰ ৰাজাপাৰা হীৰাময়ী এল পি স্কুলৰ এম চি এল এ পুঁজিৰ বিল্ডিং নিৰ্মাণত ব্যাপক অনিয়ম। বিগত কেইবাবছৰ ধৰি অসম্পূৰ্ণ অৱস্থাত বিদ্যালয় গৃহ উচল হৈ পৰি থকাৰ অভিযোগ। কণ কণ শিশুৰ গুণগত পাঠদানৰ পৰা বঞ্চিত, দৃষ্টি আকৰ্ষণ কৰিবনে জিলা উপায়ুক্ত মহোদয়? শেহতীয়াকৈ অসম চৰকাৰে শিক্ষাৰ নতুন সংস্কাৰ আইন প্ৰণয়নৰ চেষ্টা অব্যাহত ৰখাৰ সময়তে বি টি আৰ কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা শিক্ষাখণ্ডৰ অন্তৰ্গত বগৰীবাৰী ৰাজাপাৰা হীৰাময়ী এল পি স্কুলৰ এম চি এল এ পুঁজিৰ পৰা 25 লাখ টকীয়া বিল্ডিং নিৰ্মাণৰ বাবে মুনমুন বৰ্মক আবণ্টন দিছিল। ইপিনে মুনমুন বৰ্মৰ ঠিকাদাৰসকলে নামমাত্ৰ আধা বিল্ডিঙৰ কাম কৰি অসম্পূৰ্ণ অৱস্থাত পৰি থকাৰ অভিযোগ উত্থাপিত হৈছে। সেয়েহে অসম চৰকাৰৰ লগতে বি টি আৰ শ্ৰী প্ৰমোদ বড়ো, কোকৰাঝাৰ জিলা উপায়ুক্ত মহোদয়ে বিগত কেইবাবছৰ ধৰি পৰি থকা বিদ্যালয়খনৰ বিল্ডিং সন্দৰ্ভত কেনে পদক্ষেপ হাতত লয় সেয়া সময়তহে হ'ব লক্ষণীয়। আমাৰ হাতত উক্ত বিদ্যালয় বিল্ডিং সন্দৰ্ভত মন্তব্য আছে, সেয়া আমি শুনাই লৈছোঁ। মানে মুনমুন বাইদেউ এইখিনি কৰি পইচা শেষ কৰি দিলে, মানে কাম শেষ কৰা নাই এতিয়াও, কেতিয়াবা কৰে নকৰে বাইদেউৰ কথা। আপোনাৰ কি অনুমান হয়, কৰিবনে? কি অনুমান হয়? নিউজ ডেস্ক রিপোর্ট, নিউজ 36, 5 অসম।